মোৰ আপোনাক লগ পালে এনেকুৱা লাগে যেন হেমকো অভিধানখন একেদিনে শিকি লওঁ। হেঙুচালি কৰিবলৈ এৰা সিদ্ধান্ত, নিজৰ কাম ঠিকমতে কৰিছোঁ। বাইদেৱে বিচাৰিলে এইখন ঘৰৰ পৰা ওলাই যোৱাটো মোৰ কাৰণে একেবাৰে সহজ কথা। মই খুব সহজেই ওলাই যাম, এক ছেকেণ্ডো চিন্তা নকৰাকৈ ওলাই যাম। দৈৱকী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত ৰঙত।